হাই ফ্ৰেণ্ডছ, মই লোহিত। মই ইউটিউব চেনেল নেচাৰ এণ্ড গাৰ্ডেনিঙত আপোনাক সকলোকে স্বাগতম জনাইছোঁ। চাওক, এইটো হৈছে ৰেনকোষ্টিলিছ জাইগেণ্টিয়া। ইয়াৰ কেনেকৈ ৰুব বা যত্ন কেনেকৈ ল'ব সেই বিষয়ে ক'ম আজি আপোনালোকক। মই এইবিলাক ৰোৱা বেছি দিন হোৱা নাই বাৰু, এমাহমান হৈছে। এইবিলাক চাওক, ফুল ইয়াৰ ধুনীয়া ফুলে, আমাৰ কপৌ ফুলটোৰ নিচিনাই, খালি ফুলটো অকণমান চুটি হয় আৰু ফুলৰ পাহিবিলাক অকণমান ডাঙৰ ডাঙৰ হয়। এইকেইটা হয় মোৰ ৰেনকোষ্টিলিছ জাইগেণ্টিয়া। মই ইয়াত ৰুইছোঁ কেনেকৈ এই বিষয়ে কওঁ। প্ৰথমতে সৰু আছিলে, এতিয়া অলপ ডাঙৰ হৈছে বা নতুন কুঁহিপাতো অলপ আৰম্ভ কৰিছে। ইয়াৰ আপোনালোকে ডাইৰেক্ট ভাণ্ডা বাস্কেটতো লগাই দিব পাৰে, পটিং মিডিয়া নিদিয়াকৈ ডাইৰেক্ট দিব পাৰি ইয়াক ভাণ্ডাৰ নিচিনাকৈ। কিন্তু মই এনেকৈ ৰুই দিছোঁ, কাৰণ তেনেকৈ মই কৰি থাকিবলৈ সময় নাই। যিহেতু সিহঁতক প্ৰায় দৈনিক ৱাটাৰিং কৰিব লাগিব। যিহেতু মই তেনেকৈ সময় নাথাকে, কেতিয়াবা মই 2 দিন 3 দিনলৈকে বা 10 দিনৰ কেতিয়াবা মই পানী দিয়া নহয় সময় নোপোৱাৰ কাৰণে। সেইটো কাৰণে মই এই ডাইৰেক্ট এনেকৈ পটত লগাই দিছোঁ নাৰিকলৰ বাকলিৰ সৈতে। বিশেষকৈ ইয়াত কি আছে সেইটো বিষয়ে কওঁ। মই পটটো এনেকুৱা লৈছোঁ এইটো, আৰু এইটো হৈছে মাটিৰ পট। এইবিলাক মাটিৰ পট সৰু সুৰা। ইয়াত মই পটিং মিডিয়া কি দিছোঁ সেই বিষয়ে কওঁ। মই ইয়াত ইটৰ টুকুৰা এঙাৰ দিছোঁ। ইয়াত চাওক, এঙাৰ আছে এইবিলাক। তাৰপিছত ইটৰ টুকুৰা, এঙাৰ, নাৰিকলৰ বাকলি এইখিনি দিছোঁ, বেলেগ একো দিয়া নাই মই ইয়াত। আৰু অলপ মছ দিছোঁ, ক'ৰবাত দিয়া নাই। এইবিলাক মছ আছে, ক'ৰবাত দিয়া নাই মই এইটো। তাৰপিছত এই শিপাখিনি এনেকৈ সোমাই দিছোঁ। আৰু কিছুমান ইয়াৰ পৰা এৰিয়েল ৰুট বাহিৰ হয়, সেইখিনি যাতে ঢাকি নিদিয়ে আপোনালোকে ওপৰত ওলাই থাকে। ধৰক এইটো এইটো এটা এৰিয়েল ৰুট, এইটো বাহিৰত আছে, এইটো বাহিৰতে থাকিব, ধুনীয়াকৈ ওপৰলৈ ওলাই যাব। আৰু আপোনালোকে পানী কেনেকৈ দিব সেই বিষয়ে কওঁ। ইয়াত পানী ভয় কৰিবলগীয়া একো নাই, আপুনি যেনি তেনি পানী দিব পাৰে। মই ধৰক এইটো জার, এনেকুৱা জার আপোনালোকৰ আছে চাগে, পানী ডাইৰেক্ট সিহঁতক ওপৰত এনেকৈ দি দিলে হ'ল। আৰু এনেকৈ যাতে দিব যাতে মোটামুটি পূৰা গোটেইখিনি তিতি যায়। ৰেগুলাৰ ৱাটাৰিং কৰিব পাৰে দৈনিক বা এভৰিডে। বেছি দিন নালাগিব এইবিলাক ফুলিবলৈ। হয়তো এই ডাঙৰকেইটা নেক্সট ইয়েৰ ফুলিব পাৰে। বেছিকৈ নুফুলিলেও এটা ফুল ফুলিব পাৰে, এপাহ ফুল ফুলিব পাৰে। আৰু ইয়াত আপুনি যদি ফাৰ্টিলাইজাৰ, বিশেষকৈ ফাৰ্টিলাইজাৰ দিব লাগে, যিহেতু হাইব্ৰিড হয় এইবিলাক। ইয়াত আপোনালোকে NPK 19-19-19 বা 10-26-26, 20-20-20 বা 10-25-10-15, বিশেষকৈ যিটো নাইট্ৰজেন পৰিমাণ বেছি থকাটো দিলে ভাল, কাৰণ নাইট্ৰজেনে গ্ৰ'থ হোৱাত সহায় কৰে। আৰু 1 মিলিগ্ৰাম পাৰ লিটাৰ স্প্ৰে কৰি আপুনি প্ৰতি সপ্তাহত দিলে হ'ল। গতিকে মই যেনেকৈ দিলোঁ আপুনি তেনেকৈ জাৰেৰে দিব পাৰে বা স্প্ৰে কৰি দিব পাৰে। বিশেষকৈ জাৰেৰে দিলে ভাল হ'ব, কাৰণ গোটেইখিনিলৈকে পাই যাব, শিপাও পাব, পাতো পাব। বিশেষকৈ শিপাত দিব লাগে। বা কিছুমান কি পোৱা যায়, চিভিড, প্ৰিমিয়াম চিভিড পোৱা যায়। এটা প্ৰিমিয়াম চিভিড বুলি এটা আছে, সেইটো আপুনি এমাজন বা ফ্লিপকাৰ্টত পাই যাব। সেইখিনিয়ে। যদি ভিডিঅ'টো ভাল পালে তেনেহ'লে লাইক কৰক, শ্বেয়াৰ কৰক, ছাবস্ক্ৰাইব কৰক আৰু বেল আইকনটো দবাই দিয়ক।